লটো যদি এডমিশন দিবা লাগে মই গৰুটো বিক্ৰী কৰি দিওঁ মোৰ যদি সোৱালটো বিয়া দিবা লাগে মই গৰুটো বিক্ৰী কৰি দিওঁ তেওঁলোকে এইটো চৰকাৰেতো কোনোটো এইটো বিবেক বিবেচনাটো আনা নাই তেওঁলোকৰ সেই গৰুকেইটাক লৈয়ে চকু পৰিছে আমি কি কৰি খাম আজি বিশ একৈশৰ বাজেটত যিখন গৰু সংখ্যা আনিছে সেইখন আমি তীব্ৰভাৱে আমি নিন্দা কৰিছোঁ আৰু এতিয়া তেওঁলোকে এটাই কৰিছে কি আমাক সম্প্ৰদায়ৰ লগত টাৰ্গেট কৰি আমাৰ কিন্তু সাধাৰণ মানুহখিনি আমাৰ হিন্দুত্বখিনি আমাৰ একেবাৰে জুৰুলা হৈ গৈছোঁ আজি চাওক এতিয়া আপোনালোকেই চাওক আজি যিটো পৰিৱেশ হৈছে আমাৰ হিন্দুখিনিত আজি একদম নংকে কাহিতে আমাৰ পৰা আজি যদি আপুনি খাগৰাবাৰীলৈ চাই গোটেইখিনি ইয়াতে হিন্দু মানুহ আছে এতিয়া হাজাৰ হাজাৰ গৰু আছে আজি এটা বেপাৰী নাই আজি কিনবা বেচিব পৰা নাই এতিয়া আমাৰ কি অৱস্থা হৈছে আজি ধৰক এক নম্বৰতে মোৰ ল'ৰাটো যদি এডমিশ্যন দিব লাগে মই গৰুটো বিক্ৰী কৰি দিওঁ মোৰ যদি ছোৱালীটো বিয়া দিব লাগে মই গৰুটো বিক্ৰী কৰি দিওঁ তেওঁলোকেতো চৰকাৰেতো কোনোটো এইটো বিবেক বিবেচনাটো অনা নাই আমি কি খাম কি কৰি চলিম আজি মই গৰু বিক্ৰী কৰিব নোৱাৰোঁ এই বিষয়ক লৈ এটা আমি তীব্ৰভাৱে আমি আন্দোলন এটা কৰিছোঁ অহা 14 তাৰিখে আমি বৰপেটাৰত গোবৰ্ধনা ব্লক আণ্ডাৰত আমি এই আন্দোলনটো আমি তীব্ৰ হিচাপে আমি আন্দোলন কৰাৰ কাৰণে আমি আগবাঢ়িছোঁ আৰু হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি আহ্বান কৰিছোঁ কাৰণ কি আমাৰ মুখলৈ চাওক আমাৰ ফালে চাওক আমাৰ এতিয়া অৱস্থা একেবাৰে বেয়া কাৰণ কি আজি আমাৰ কোনো পধ্যে আমি চলাৰ কাৰণে আমাৰ পথ নাই তেওঁলোকে 2 কোটি মানুহক চাকৰি দিয়া কথা কৈছিল কিন্তু 2 কোটিটো বাদে 2000 মানুহ পাইছে নেকি আজি আমি লাইন বাউণ্ডাৰীৰ মানুহখিনি হ্যাঁ আজি যি আজি বন্যপ্ৰাণীৰ বাবে উপদ্ৰৱ তথাপিতো আমি আজি গৰুখিনি সম্পদ লৈ আমি চলি আছোঁ আমাৰতো বেংক বেলেঞ্চ এক্সট্ৰাকে নাই আমাৰ দেখা সম্পদ সেইখিনিয়ে সেই গৰুকেইটাক লৈ আমাৰ সম্পত্তি এতিয়া আজি তেওঁলোকৰ সেই গৰুকেইটাক লৈয়ে চকু পৰিছে আমি কি কৰি খাম এতিয়া এইখিনিক লৈ আমি বিৰাট চিন্তিত হৈছোঁ বিৰাট আমাৰ দুখ হৈছে এতিয়া আমি কি কৰি চলিম কেনেহেনকৈ চলিম আমাৰ আত্মহত্যা কৰাৰ বাহিৰে বেলেগ পথ একোৱেই নাই এতিয়া পুনৰ বিবেক বিবেচনা কৰি তেওঁলোকে আনক বিলখন যদি আমি সেইখিনি আমি আশা কৰি চিলেক্ট কমিটিলৈ পঠোৱাৰ কাৰণে আমি আশা কৰিছোঁ।